ভাত খাই ভাল পায়নে আপোনালোকে? বাৰু প্ৰশ্ন কৰিবই নালাগে, এইটো ভতুৱা মানুহ আমি ভাত খাই ভাল পাওঁ। তাতে আকৌ থালি হ'লে কেনেকুৱা প্ৰিয় আপোনালোকে ভালকৈ জানে এই কথাটো। আমি বাহিৰত যেতিয়াই ভাত খাওঁ বুলি ভাবোঁ সদায় থালি বিচাৰিয়ে ফুৰোঁ, আৰু এওঁলোকৰ হোটেলত আমি যে কিমানবাৰ খাই পাইছোঁ। হোটেলখনৰ নাম বাৰু হ'ল মা ভৱানী ভোজনালয়, আৰু আপোনালোকে কাহিলীপাৰাত যোনে থাকে তেওঁলোকে নিশ্চয় চিনি পাইছেই এওঁলোকক। কিন্তু এতিয়া এওঁলোকে আগৰ জেগাত নাই, আৰু আগৰ জেগাটো আছিলে এইখিনি মই লিখি দিছোঁ, আৰু এতিয়াৰ এড্ৰেছটো হ'ল যে এইটো মই লিখি দিছোঁ, লগতে মেনুখনো দি দিছোঁ। কেতিয়াবালৈকে যদি আপোনালোকে সোমাব খোজে এই হোটেলখনত, আপোনালোকৰ সুবিধাৰ বাবে দি দিছোঁ। আৰু যেতিয়াই ইয়াত আমি আহোঁ, মই এইটোৱে দেখাই দেখাই কৈ আছিলোঁ, সেই একেটা টেষ্টে পাওঁ। আৰু এই দাদা আৰু বাগৰাকীয়ে সদায় একেবাৰে হাঁহি মুখেৰে ধুনীয়াকৈ সকলো কাষ্টমাৰক ধুনীয়াকৈ ছাৰ্ভ কৰে। আৰু আমিতো খালোঁ, আমাৰ ভালেই এক্সপিৰিয়েঞ্চ। আৰু আপোনালোকে ইয়াত কোনে কোনে খাই পাইছে জনাবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ।